আমিন, যোৱাকালি যিটো এলো অলৰেডি এছএছচি জিডি ডিএমই কাট অফ লিষ্ট দিলে, আমি দেখা পালোঁ বহুত কাট অফ গ'ল। কাট অফ যোৱাৰ পিছত বহুতে নানান ৰকমৰ কমেণ্ট কৰিছে। চ' এটা বস্তু মই বুজি পালোঁ ইয়াৰ পৰা, যদি কোৱা হয় যে এটা বস্তু সেইটো হ'ব, যদি সেইটো হয় তেনেহ'লে বহুত ভাল, আৰু যদি কিবা অলপ কিবা ডিফাৰেঞ্চ হয় এইটো বহুত বেয়া হয়। চ' এইবিলাক মই ধৰি নাথাকোঁ, যিহেতু যিয়ে বুজি পায় সেয়া বুজিয়ে পায়, যিয়ে বুজি নাপায় সেয়া বুজাই কোনো লাভো নাই। কাৰণ প্ৰত্যেকজন ব্যক্তিয়ে এটা ইণ্টাৰভিউ দি বা এটা ভৰ্তি দি হঠাৎ 100ৰ ভিতৰত 2% ল'ৰা ছোৱালীয়েহে চাকৰি পায় এটা ইণ্টাৰভিউ দি, যাৰ লাগ ভাল থাকে। আমিও 2-3টা ইণ্টাৰভিউ দিয়ে চাকৰি পাইছোঁ, এটা এছএছচি ভৰ্তি চাই আমি পোৱা নাই, 2টা দিয়ে পাইছোঁ। আমাৰ পইণ্ট ফাৰ্ষ্টত পইণ্ট অলপো কাৰণে চাকৰি হোৱা নাছিল, পিছত যাই ট্ৰাই কৰি আকৌ দিছোঁ। চ' যদি এতিয়া যদি কাৰোবাৰ নাম অহা নাই, এতিয়া কাৰোবাক গালি দি বা কাৰোবাক দায় দি তোমালোকৰ নাম আহিব নেকি? যদি আহে তেনেহ'লে গালি দিয়া বাৰু, এইটো তোমালোকৰ পাৰ্চনেল কথা হয়, বাট মই তোমালোকক বেয়া নকওঁ, কাৰণ চবৰে মন বেয়া, সেইখিনি তোমালোকে ক'ব পাৰাই তাত ডাঙৰ কথা। আমি আগৰ ভৰ্তি যিটো হৈ গৈছে তাৰ ওপৰত ডিপেণ্ড কৰিয়ে কৈছিলোঁ, অকল মই বুলিয়ে নহয়, বহুত ইউটিউবাৰে কৈছে, বহুতে কমেণ্ট কৰিব পৰা আৰু ইউটিউবাৰ আছে বাৰু, মই এইবিলাক ধৰি নাথাকোঁ। এতিয়া মই মেইন পইণ্টলৈ আহোঁ। মেইন পইণ্টটো হ'ল তোমালোকৰ যিটো কাট অফ হাই গ'ল। ফাৰ্ষ্টত ফিজিকেলৰ টাইমত তোমালোকৰ যিটো কাট অফ গৈছে তাতে 8 কেণ্ডিডেট মাতাৰ কাৰণে কাট অফ বেছি গৈছিল, কিন্তু এইবাৰ তুমি যদি তুলনা কৰা আদাৰ্ছ ষ্টেটৰ তুলনাত অসমত চবতকৈ বেছি ফিজিকেল কোৱালিফাই কৰা ল'ৰা ছোৱালী আছিল। সেইকাৰণে তোমাৰ যে 2টা কেণ্ডিডেট মাতিব লগা হৈছিল, 2টা কেণ্ডিডেট মাতাৰ কাৰণেহে তোমাৰ কাট অফটো অলপ হাই গ'ল। এতিয়া ধৰি লোৱা যে এইটোৱে ফাইনেল কাট অফ বুলি ধৰি লোৱা, মই নকওঁ যে ফাইনেল বুলি, এক প্ৰকাৰৰ এইটো ছেকেণ্ড কাট অফ বুলি ধৰি লোৱা ফাইনেলত, যিহেতু 2টা কেণ্ডিডেট আছে এতিয়া, সেইকাৰণে কাট অফ বেছি গৈছে। এতিয়া যাৰ নাম আহিছে সিহঁতে এতিয়া যাৰ নাম আহিছে ধৰি লোৱা 100ৰ ভিতৰত 90% সিহঁতে চাকৰি হোৱা বুলি ক'ব পাৰিব। কিন্তু তাতে আৰু এটা কথা আছে, এতিয়া মেডিকেলটো বাৰু কেনেকুৱা হয়, যদি মেডিকেল হাৰ্ডলি হয়, যদি 1.5 বা 1টা কেণ্ডিডেট কোৱালিফাই কৰি ফাইনেললৈ যায়, এনেকুৱা হ'ব পাৰে ছেকেণ্ড লিষ্ট দিয়া চান্স থাকিব পাৰে বা হাইকোৰ্ট হ'লে। কিন্তু এতিয়া মই নকওঁ যে তোমালোকৰ ছেকেণ্ড লিষ্ট আহিব বুলি, যদি আকৌ নাহে তোমালোকে আকৌ গালি দিয়া ষ্টাৰ্ট কৰিব, বাট মই নকওঁ। যদি এনেকুৱা কণ্ডিশ্যন হ'ব পাৰে, আগতেও হৈছিল, কিন্তু হাইকোৰ্ট কোনোবাই কৰিলে, কোনোবাই হাইকোৰ্ট কৰে যে যে কাট অফ মোৰ ইমান মাৰ্ক আছিল, তাতকৈ বেছি গ'লে, যে ফিজিকেলত হেৰি ডিএমই কাট অফ বেছি গ'লে, হাইকোৰ্ট কৰিলে তোমাৰ ধৰি লোৱা যদি 1টা কেণ্ডিডেট ফাইনেল হৈ যায়, যদি কম্পিটিশ্যন নাথাকে ফাইনেলত, তেনেহ'লে ছেকেণ্ড লিষ্ট দিয়া চান্স থাকে। ছেকেণ্ড লিষ্ট মানে ছেকেণ্ড ডিএমই কাট অফ দিয়াৰ চান্স থাকে, যে ইমানখিনি কাট অফ লৈ তোমাৰ কেণ্ডিডেট মেডিকেল লোৱা হ'ব, যিটো ছেকেণ্ড লিষ্টৰ যিটো নিয়ম থাকে। আৰু যদি ধৰি লোৱা কম্পিটিশ্যন যদি 1.80 থাকে বা 1.90 থাকে, তেনেহ'লে ছেকেণ্ড লিষ্ট নাহিব, কাৰণ 1.80 বা 90 মাজতে লাষ্টলৈকে কম্পিটিশ্যন হ'ব। চ' যাৰ নাম আহিছে এতিয়া তোমালোকে ইমান হেপী হৈ লাভ নাই, মেডিকেলত ফ'কাছ ৰখা, কাৰণ এইবাৰ তোমাৰ ধৰি লোৱা ফিজিকেলৰ কাট অফ বেছি গ'ল, ডিএমই কাট অফো বেছি গ'ল, কাৰণ মেডিকেল কেনেকুৱা হ়ব তোমালোকে ক্লিয়াৰলি ক'ব নোৱাৰা, ইজিয়ে হয় নে হাৰ্ড হয়, কাৰণ এইবাৰ কম্পিটিশ্যন বহুত বেছি। কাৰণ ধৰি লোৱা এতিয়া জেনেৰেশ্যনৰ ফৌজিবিলাক যে আহি আছে, চব কম্পিটিশ্যন কৰাই ল'ৰা ছোৱালী হয় ৰিটাৰ্ণৰ ক্ষেত্ৰত, আৰু এছএছচি ৰিটাৰ্ণৰ ওপৰতে চবতকৈ গুৰুত্ব দিয়ে। চ' সেইকাৰণে এতিয়াৰ জেনেৰেশ্যন কম্পিটিশ্যন বহুত বেছি, আগন্তলৈ আৰু বেছি হৈ যাব। চ' এতিয়া যদি চাকৰি পোৱা নাযায় ইমান সোনকালে, আৰু নেক্সট টাইমৰ চান্স পোৱা নাযাব। চ' এতিয়া যিয়ে ডিএমই যাৰ নাম অহা নাই, তোমালোকে বেলেগক গালি দি কোনো লাভ নাই। যদি ধৰা তোমালোকৰ মাজত যদি স্কিল আছে, চ' অসম পুলিচ যেনেকৈ আছাম কমাণ্ডো, তোমাৰ আকৌ অসম গভৰ্ণমেণ্টে এনাউন্স কৰিছে 22,000 ভেকেঞ্চি দিব, তাতে ট্ৰাই কৰা। আকৌ তোমাৰ কেইদিনমান পিছত আকৌ তোমাৰ এছএছচি আহিব, তাতে ভালকৈ ষ্টাডি কৰি কোচিং কৰি তোমালোকে এক্সাম দিয়া, যাতে ভাল পোষ্ট, ভাল মাৰ্ক উঠাই ভাল পোষ্ট পোৱা,
ট্ৰাই কৰা, তাতে এতিয়া অলপ মন ডিমটিভেট হ'ব, তাৰপিছত অট'মেটিকলি ঠিক হৈ যাব। কাৰণ এতিয়াই এটা মানুহে বহুত চেষ্টা কৰাৰ পিছতে কিবা এটা কিবা পায়, সেইটো বহুত ভাল লাগে। চ' এতিয়া মন বেয়া কৰি বা কালি কাৰোবাক গালি দি কোনো লাভ নাই, তোমালোকে তাতকৈ যদি কেইদিনমান পিছত তোমালোকে ভালকৈ ষ্টাডি কৰা, কোচিং কৰি যদি অসম গভমেণ্টে আছাম গভমেণ্টে যদি চাকৰি লওঁ তথাপি বহুত ভাল। কাৰণ আমাৰ ডিফেন্সত যোৱাৰ পিছত প্ৰায়ভাগ মানুহে বিচাৰে চিভিল, ডিফেন্সৰ জবতকৈ চিভিল জব বহুত ভাল। চ' সেইকাৰণে তোমালোকে ট্ৰাই কৰা, নেক্সট যিটো ভেকেঞ্চি আহি আছে ইয়াৰ কাৰণে প্ৰিপেয়াৰেশ্যন কৰা, বেকাৰ কোনো মাথা মাৰি লাভ নাই। এতিয়া তোমালোকে চোৱা, যদি ছেকেণ্ড লিষ্ট আহে তেনেহ'লে ভাল কথা, আৰু যদি নাহে তাতে তোমালোকে একো কৰা কোনো লাভ নাই, কাৰণ এছএছচিয়ে নিজৰ ৰুল মতে কাম কৰে। এতিয়া যিয়ে যাৰ নাম আহিছে সিহঁতক এটাই মই এডভাইচ দিব বিচাৰোঁ, সৰু এডভাইচ তোমালোকলৈ। এতিয়া কাটকত যা যিয়ে টিকি গ'ল সিহঁতক এটা বস্তুৱে মই ক'ব পাৰোঁ, এইবাৰ তোমালোকৰ কাৰণে বহুত বিগ চান্স হয়। তোমালোকে যেনেকৈ হওক মেডিকেলটো ভালকৈ কোৱালিফাই কৰা, কাটকৰ টেনশ্যন তোমালোকে এতিয়া নল'বা, লাষ্টত যি হ'ব দেখা যাব। তোমালোকে মেডিকেলটো কোৱালিফাই কৰি আহি ঘৰত আৰামছে ভগৱানৰ ওপৰত এৰি দিয়া, 100% কপালত চাকৰি থাকিলে হৈ যাব। আৰু যদি কপালত চাকৰি নাথাকে যিমানেই চেষ্টা কিয় নকৰা কেতিয়াও চাকৰি নহ'ব। চ' এতিয়া যিয়ে না যাৰ নাম আহিছে তোমালোকে প্ৰথমে ডকুমেণ্টছ ক্লিয়াৰ কৰা। এতিয়া তোমালোকৰ মেডিকেলত আৰু কিবা প্ৰব্লেম থাকিলে এতিয়া দেখুৱাই লাভ নাই, কাৰণ আহিয়ে গ'ল, এইটো মাহতে তোমালোকে মেডিকেল হ'ব আৰু এডমিট কাৰ্ড একেইদিনৰ ভিতৰতে দিব। চ' এতিয়া তোমালোকলৈ কংগ্ৰেচুলেশ্যন, মন বেয়াও লাগে কাৰণ বহুতৰ নাম অহা নাই। এতিয়া যিয়ে যিয়ে যাৰ যাৰ নাম আহিছে তোমালোকৰ ভাবি লোৱা, লাষ্টলৈকে তোমালোকে ভাবিবা যে ইয়াৰ কাটকৰ কথা কয় ইয়াৰ সঁচাই নহয়, কাৰণ এক প্ৰকাৰৰ তোমালোকৰ ছেকেণ্ড কাটক হৈ গ'ল। লাষ্টলৈকে ইমান আৰু কম্পিটিশ্যন, লাষ্টলৈকে গম পাবা, তাৰপিছত মোক ক'বা, এতিয়া আৰু মই কাটকৰ কথা একোৱে নকওঁ। এতিয়া তোমালোকৰ বেষ্ট অফ লাক, ভালকৈ মেডিকেল দিয়া, আৰু যাৰ নাম অহা নাই প্লিজ তোমালোকক অনুগ্ৰহ কৰি কৈছোঁ, নেভাৰ গিভ আপ, কেতিয়াও হাৰ মানিব নালাগে। তোমালোকে নেক্সট ভেকেঞ্চিৰ কাৰণে চেষ্টা কৰা, আৰু স্পেচিয়েলি যদি পাৰা নিজৰ ষ্টেটত চাকৰি লোৱাৰ চেষ্টা কৰা। ছেকেণ্ড লিষ্ট আহে নে নাহে পিছত দেখা যাব। জয় হিন্দ।